ৰিচা কিচেনলৈ স্বাগতম আশা কৰোঁ সকলোৱে ভালে আছে আজি মোৰ ৰেচিপিটো হ'ল ব্ৰেড অমলেট এই ব্ৰেড অমলেটটো আজি আপোনালোকক বনাই দেখাই দিম চাওক কিমান ধুনীয়া হৈছে বহুত ধুনীয়াকৈ বনাইছোঁ আপোনালোকে এনেদৰে বনাব আৰু মোৰ ৰেচিপিটো কেনেকুৱা হয় এটা কমেণ্ট কৰিব ব্ৰেড অমলেট বনাবৰ কাৰণে মই এটা চাৰি পিচ ব্ৰেড ল'লোঁ ইফালে আৰু ল'লোঁ তিনিটা কণী ভাঙি ল'লোঁ আৰু ল'লোঁ চাৰিটা কেঁচা জলকীয়া কাটি ল'লোঁ টুকুৰাকৈ আৰু দুটা মিডিয়াম চাইজ পিঁয়াজ কাটি ল'লোঁ এতিয়া মই প্ৰথমতে কণীখিনি ভাঙি ল'ম ইয়াতে মই দি দি আছোঁ এই অলপ আধা চামুচ জলকীয়া গুড়ি আধা চামুচতকৈ কম অলপ হালধি গুড়ি দি দি আছোঁ অলপ জিৰা গুড়ি দি আছোঁ সোৱাদ অনুসৰি আধা চামুচতকৈ কম অলপ নিমখ দি দিলোঁ আৰু এতিয়া দি দি আছোঁ এই পিঁয়াজখিনি পিঁয়াজখিনি দি দিলোঁ আৰু দি দি আছোঁ জলকীয়াখিনি গুটিখিনি ইয়াতে দি দিম এতিয়া কণীখিনি ভালদৰে ভাঙি ল'ম এইটো কণীটো এতিয়া ভালদৰে এইটো ফেটি ল'ম খুব ধুনীয়াকৈ ভালদৰে ফেটিলেহে এইটো সেই অমলেটটো ভাল হয় এতিয়া কণীখিনি ভালদৰে ভাঙি ল'ম এইটো কণীটো এতিয়া ভালদৰে এইটো ফেটি ল'ম খুব ধুনীয়াকৈ ভালদৰে ফেটিলেহে এইটো সেই অমলেটটো ভাল হয় কণীটো ফেটা হৈ গ'ল খুব ভালদৰে ফেটি ল'লোঁ ইফালে মই গেছতে এটা তাৱা বহাইছোঁ তাৱাত দি দি আছোঁ মই সৰিয়হৰ তেল তেল গৰম হৈ গ'ল এতিয়া মই ইয়াতে কণী দালি দি আছোঁ এতিয়া অলপ তাৱাত অলপ মানে ঘূৰাই ধৰাই অলপ দীঘল কৰি ল'ম অমলেটটো অলপ ডাঙৰ কৰি ল'লোঁ এতিয়া মই দি দি আছোঁ ব্ৰেড ব্ৰেড এনেকৈ দি এবাৰ এনেকুৱা আকৌ এনেকৈ দি দি আছোঁ যাতে কুহুমটো ভালদৰে ইয়াতে ইয়াতে লাগি দৰে এটা ছাইডত দি দিলোঁ আকৌ এনেকৈ অলপ কণী লগাই লগাই এটা ছাইডত দি দিলোঁ ঠিক তেনেদৰে মই ঢাকি দুটাও এনেদৰে দি আছোঁ চব খুব ধুনীয়াকৈ লাগে এইটো দি দিলোঁ এনেকৈ ঠিক তেনেদৰে মই ইয়াতে চাৰিটা ব্ৰেড বহাই দিলোঁ এতিয়া মই এই অমলেটটো ব্ৰেড অমলেটটো ওলোটাই দিম এনেদৰে চাইডে দি আগতে এৰাই ল'লোঁ এতিয়া মই এইটো ওলোটাই দিম কিমান ধুনীয়াকৈ ওলোটাইছোঁ এটা ছাইডত কিমান ধুনীয়াকৈ হৈছে অমলেটটো খুব ধুনীয়া কালাৰ আহিছে ভাল এটা চেণ্ট আহিছে এনেদৰে কালাৰ আহিলে মোৰ বহুত ভাল লাগে এতিয়া সেইটো ছাইডতো হৈ গ'ল এতিয়া মই দুটা হেতা লৈছোঁ এনেদৰে দুটা হেতা লৈ এনেদৰে ওলোটাই দিম যিহেতু অমলেটটো ডাঙৰ নহ'লে আকৌ ভাঙি যাব পাৰে এনেদৰে ওলোটাই দিলোঁ চাইছে কেনেদৰে ওলোটাইছোঁ মই নিশ্চয় দেখা পাইছে একদম ইজিকৈ ওলোটাই দেখাই দিলোঁ এতিয়া মই এনেদৰে আকৌ ওলোটাই দিলোঁ চব কিমান ধুনীয়া হৈছে অমলেটটো ব্ৰেড অমলেট এতিয়া মই মাজেদি এনেদৰে ধুনীয়াকৈ কাটি দিম মই দুটা ভাগ কৰি দিলোঁ এতিয়া মই গেছ অফ কৰি দিলোঁ মোৰ অমলেটটো ৰেডি এইফালে মই মাজেদি এনেদৰে কাটি দিম এনেদৰে কাটি দিলোঁ চব কিমান ধুনীয়া হৈছে এনেদৰে আপোনালোকে বনাবচোন বহুত টেষ্টি হয় খাই আৰু সৰু ল'ৰা ছোৱালীৰ কাৰণেতো বহুত ফেভৰেট ইহঁতে বহুত ভাল পায় চাওক এনেদৰে মই চাৰিটা টুকুৰা কৰি দিলোঁ চাওক কিমান ধুনীয়া হৈছে নিশ্চয় মোৰ ৰেচিপিটো ভাল লাগিছে যদি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব প্লিজ এটা ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আজি মোৰ ৰেচিপি এইখিনি আকৌ আশা আছে কাইলৈ আৰু এটা নতুন ভিডিঅ'লৈ আহিম থেংক ইউ